নমস্কাৰ এয়া দ্রুত সংবাদ মই কৃপাঞ্চল প্রাসপংখে মহাদুগুৰিত অস্ত্রশস্ত্র সহ তিনি আলফা কেদারক গ্রেপ্তার মালিগাঁওত বাহৰ পাতি থকা অবস্থাত গ্রেপ্তার তিনি কেদারৰ পৰা জব্দ অত্যাধুনিক মাৰণাস্ত্র শেহতীয়াকৈ আলফা স্বাধীনে ভাবুকি দিছিল ডিজিপি জিপি সিঙক ডিজিপি জিপি সিঙক পরেশ বৰুৱাৰ চেলেঞ্জৰ পিছতে গুৱাহাটীত আলফা স্বাধীনৰ কেদারক গ্রেপ্তার পান্তুৰ বিবিসি কলনীত আত্মগোপন কৰি আছিল তিনিগৰাকী আলফা কেদারে গ্রেপ্তার হৈছে অসীম অধিকারী মনদেৱ নাথ আৰু ৰূপজ্যোতি দাস সাধারণ বেশত আত্মগোপন কৰি আছিল আটাইকেইগৰাকী আইপিএলত নতুন অভিলেখ ৰচিলে অষ্ট্ৰেলিয়াৰ পেট কামিন্সে আইপিএলৰ ইতিহাসত সকলোতকৈ দামী খেলুৱৈ হিচাপে পৰিগণিত হল পেট কামিন্স ২০.৫০ লাখত পেট কামিন্সক কিনিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে বিশ্বকাপৰ চেম্পিয়ন অষ্ট্ৰেলিয়া দলৰ অধিনায়ক আছিল পেট কামিন্স ডুবাইত চলিছিল আইপিএলৰ নিলাম প্ৰক্ৰিয়া আইপিএলত হৰ্ষল পেটেলক ১১.৭৫ লাখ টকাত কিনিছে পঞ্জাব কিংছে ১৪ কোটিত চিএছকেলৈ গ'ল নিউজিলেণ্ডৰ বেটছমেন ডেৰিল মিচেল আনফালে বিশ্বকাপৰ তাৰকা আইপিএলৰ নিলামত ৰাশিন ৰবীন্দ্ৰ মাত্ৰ ১.৮ কোটি ক্ৰয় কৰিলে চিএছকে ডিমা হাছাৰ স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনক লৈ চলিছে ব্যাপক চৰ্চা ইতিমধ্যে পাহাৰীয়া ৰাজ্যখনত অনুষ্ঠিত হ'বলগীয়া পৰিষদীয় নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে বিজেপিয়ে মুঠ ২৩টা সমষ্টিত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হৈছে ইয়াৰে ৫টা সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব মুখ্যমন্ত্ৰীয়ে মৰিগাঁৱত ঘোষখোৰ গাঁওবুঢ়াক গ্ৰেপ্তাৰ ধৃত গাঁওবুঢ়াগৰাকী হৈছে মিকিৰ ভেটাৰ বাজচক্ৰৰ অন্তৰ্গত বালিগাঁৱৰ ইৰফান আলী জিলা আয়ুক্তৰ নিৰ্দেশত গ্ৰেপ্তাৰ ইৰফান আলীক দীপুতালৰ গোচৰ মীমাংসাৰ বাবদ লৈছিল ঘোষ লোকসভা নিৰ্বাচনৰ বাবে ৰাজীৱ ভৱনত টিকট প্ৰত্যাশীৰ ভিৰ প্ৰতিটো সমষ্টিৰ বাবে কেইবাগৰাকীও কংগ্ৰেছ নেতাই আবেদন পত্ৰ জমা দিছে আবেদন পত্ৰৰ সৈতে জমা দিছে ১ লাখকৈ টকা কেইবাগৰাকীও জ্যেষ্ঠ আৰু কনিষ্ঠ নেতাই আবেদন পত্ৰ জমা দিছে ৰাজীৱ ভৱনত চিএম ভিজিলেন্সত উপস্থিত আখতাৰ হুছেইন ভূমি সংৰক্ষণ বিভাগৰ মাণ্ডলিক বিষয়া আখতাৰক জেৰা গ্ৰেপ্তাৰৰ ভয়ত অগ্ৰিম জামিন লাভ কৰিছে আখতাৰ হুছেইনে সোমবাৰে পুৱা পুনৰ আখতাৰ হুছেইনৰ ঘৰত চলাইছিল অভিযান ভূমি সংৰক্ষণ বিভাগৰ বিষয়া আখতাৰ হুছেইনৰ সাম্ৰাজ্যত অভিযান চলিছে হাতীগাঁৱৰ অট্টালিকাত অভিযান চলাইছে চিএম ভিজিলেন্সে ধেমাজিত কৰ্মৰত আখতাৰৰ গুৱাহাটীৰ লগতে গোৱালপাৰাত বিশাল সম্পত্তিৰ সন্ধান পোৱা গৈছে পোহৰলৈ আহিছে আখতাৰ হুছেইনৰ এটাৰ পাছত আনটো কলা অধ্যায় বৰ্তমান ধেমাজিত ডিভিজনেল অফিচাৰ হিচাপে কৰ্মৰত আছিল আখতাৰ হুছেইন ডিব্ৰুগড়ত কৰ্মৰত হৈ থকাৰ সময়তো অখণ্ড প্ৰতাপ আছিল আখতাৰ হুছেইনৰ সোমবাৰে হাতীগাঁৱৰ শেৱালী পথত অত্যাধুনিক অট্টালিকাত অভিযান চলাইছিল চিএম ভিজিলেন্সে হাতীগাঁৱৰ সিজুবাৰীৰ ক্লাছিক এপাৰ্টমেণ্টতো অভিযান চলাইছিল চিএম ভিজিলেন্সে বেডকুচিটো মাটি আছে আখতাৰৰ ঠিকা দিয়াৰ টোপ দি আখতাৰে লুটিছিল ২০০০০০ টকা ২ নম্বৰী ঠিকাদাৰক ঠিকাৰ কাম দিছিল আখতাৰ হুছেইনে ৬০-৪০ কৰাটো সিদ্ধহস্ত আছিল আখতাৰ হুছেইন ২০২২ চনতে দুৰ্নীতি নিবাৰক শাখাই গোচৰ ৰুজু কৰিছিল আখতাৰৰ বিৰুদ্ধে দুৰ্নীতিগ্ৰস্ত বিষয়া আখতাৰ হুছেইনৰ কুকীৰ্তি ফাদিল হৈছে বটদ্ৰৱাৰ এগৰাকী যুৱকক ঠিকা দিয়াৰ নামত লুণ্ঠন কৰিছিল ১৭,১০,২০০ টকা শ্ৰী শ্ৰী নৰৱা কুজি সত্ৰৰ মীন পাম আৰু কোনাইৰ কেনেল কপাহৰে এটা দুটা কামৰ নামত আবণ্টন হৈছিল এই ধনখিনি লোকসভাৰ পৰা পুনৰ ৪৯গৰাকী সাংসদক নিলম্বন পূৰ্বে নিলম্বন কৰা হৈছিল ৯২গৰাকী বিৰোধী সাংসদক দুয়োখন সদনৰ মুঠ ১৪১গৰাকী সাংসদক নিলম্বন হুলস্থূলীয়া পৰিৱেশৰ বাবে আজিও পুনৰ ৪৯গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হয় সংসদ চৌহদত বিৰোধীৰ অভব্য আচৰণ ৰাজ্যসভাৰ অধ্যক্ষ তথা উপ ৰাষ্ট্ৰপতি জগদীশ ধনখৰৰ মিমিক্ৰিয়ে তৃণমূলৰ সংসদৰ কল্যাণ বেনাৰ্জীৰ কাণ্ডত নিলম্বিত বিৰোধী সাংসদৰ অভব্য আচৰণ বিৰোধীৰ অভব্য আচৰণৰ পিছতে বিজেপিৰ আক্ৰমণ বিৰোধী সাংসদক অধ্যক্ষৰ প্ৰতি বিৰোধীৰ তিলমানো সন্মান নাই সংবিধানৰ প্ৰতিও তিলমানো শ্ৰদ্ধা নাই বিৰোধীৰ ইতিপূৰ্বে ১৪১গৰাকীৰো অধিক সাংসদক নিলম্বন কৰিছিল উভয় সদনৰ পৰা গুৱাহাটী মহানগৰীত নাহৰ ফুটুকীৰ আতংক ফটাশিল আমবাৰীৰ জি এছ কলনীৰ এঘৰত সোমাল নাহৰ ফুটুকী নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে ৪জনকৈ লোক ট্ৰেংকুলাইজ কৰিবলৈ যোৱা দুই শ্ৰমিকক আক্ৰমণ কৰিছে নাহৰ ফুটুকীয়ে নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে দুই বনকৰ্মী নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে এগৰাকী পশু চিকিৎসক আহতকেইজনক জি এম চি এইচত ভৰ্তি ৪ ঘণ্টাৰ পিছত ট্ৰেংকুলাইজ কৰি চিৰিয়াখানালৈ লৈ যোৱা হ'ল এই নাহৰ ফুটুকীকেইটা মহানগৰীত বিগত দিনসমূহত নাহৰ ফুটুকীৰ বিচৰণ সাধাৰণ কথা হৈ পৰিছে প্ৰায় গুৱাহাটীৰ ফটাশিল আমবাৰীত নাহৰ ফুটুকীৰ বিচৰণ দেখা পোৱা গৈছে ইয়াৰ পূৰ্বেও ফটাশিল আমবাৰীৰ অঞ্চলত কেইবাটাও নাহৰ ফুটুকীৰ বিচৰণ দেখা পোৱা গৈছে লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছত বৃহৎ সংঘাতৰ উকমুকনি আশংকা ঘনীভূত হৈছে নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰিছে ৰকিবুল হুছেইনে অনলাইন যোগে আবেদন পত্ৰ জমা দিছে ৰকিবুল হুছেইনে নগাঁও সমষ্টিৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ
পুনৰ কৰোনা ভাইৰাছে আতংকৰ সৃষ্টি কৰিছে ভাৰতত কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈ কৰোনাত আক্ৰান্ত ৰোগীৰ সংখ্যা হৈছে 1828 গৰাকী বিগত 24 ঘণ্টাত 260 গৰাকী নতুনকৈ আক্ৰান্ত হৈছে এপিএছ কেলেংকাৰীত পুনৰ দুই বিষয়াক সমন এছআইটিৰ এপিএছ নীলাঞ্চল গগৈক হাজিৰৰ নিৰ্দেশ এছআইটিৰ সহকাৰী নিয়োগ বিষয়া বিকাশ শৰ্মাকো সমন 21 ডিচেম্বৰত এছআইটিত হাজিৰ হ'ব লাগিব দুই বিষয়া নীলাঞ্চল গগৈ বিশেষ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ইতিমধ্যে দুয়োগৰাকীক নিলম্বন কৰিছে চৰকাৰে অযোধ্যাৰ ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত নাথাকে দুই বৰ্ষীয়ান ৰাজনীতিক অসুস্থতাৰ বাবে উপস্থিত নাথাকিব মুৰলী মনোহৰ যোশী আৰু লালকৃষ্ণ আদৱাল আনহাতে ৰাম মন্দিৰৰ অভিষেক অনুষ্ঠানৰ সকলো প্ৰস্তুতি জানুৱাৰী মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব সুৰাটস্থিত হীৰা ব্যৱসায়ীসকলে ৰাম মন্দিৰৰ বিষয়বস্তুক লৈ তৈয়াৰ কৰিছে এডাল হীৰাৰ হাৰ প্ৰায় 5000 আমেৰিকান হীৰা ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছে এই হাৰডাল 2 কেজি ৰূপেৰে নিৰ্মিত হীৰাৰ হাৰডাল 35 দিনত 40 গৰাকী শিল্পীয়ে নিৰ্মাণ কৰি উলিয়াইছে চীনত ভয়ংকৰ ভূমিকম্পত নিহত শতাধিক লোক চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2 ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত উত্তৰ পশ্চিম চীনত সংঘটিত হোৱা ভয়ংকৰ ভূমিকম্পত এই পৰ্যন্ত নিহত হৈছে 111 গৰাকী ভূমিকম্পত আহত হৈছে প্ৰায় 300 শতাধিক ভূমিকম্পৰ পিছতে বন্ধ হৈছে যোগাযোগ যাতায়াত ভূমিকম্পৰ অভিকেন্দ্ৰক ৰাজধানী বেইজিঙৰ পৰা 1450 কিলোমিটাৰ দূৰৈত ভূমিকম্পত আবদ্ধ লোকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত আছে ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2 ক্ষতিগ্ৰস্ত লোকসকলৰ বাবে অল আউট অনুসন্ধানৰ লগতে উপযুক্ত ব্যৱস্থাৰ আহ্বান জনাইছে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং আজি বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰ গুৰুত্বপূৰ্ণ বৈঠক লোকসভা নিৰ্বাচনৰ আসন বুজাবুজিক লৈ হ'ব বৈঠক লোকসভা নিৰ্বাচনৰ ৰণনীতিৰ ওপৰত হ'ব আলোচনা নিৰ্বাচনী প্ৰচাৰৰ কৌশল সন্দৰ্ভতো বৈঠকত আলোচনা হ'ব আজি অনুষ্ঠিত বিজেপিৰ সংসদীয় কমিটিৰ বৈঠক নতুন দিল্লীত অনুষ্ঠিত হৈছে সংসদীয় কমিটিৰ গুৰুত্বপূৰ্ণ এখন বৈঠক লোকসভা নিৰ্বাচনৰ ৰণনীতি সন্দৰ্ভত এই বৈঠকত আলোচনা কৰা হৈছে বিৰোধীক ৰোধাৰ কৌশল সন্দৰ্ভতো বিশদ আলোচনা হৈছে গহপুৰত লোমহৰ্ষক হত্যাকাণ্ডৰ ৰাস অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰিছে একে গাঁৱৰে 3জন লোকে হত্যা কৰিছে পিতা পুত্ৰক আৰক্ষীৰ জালত পৰিছে 3গৰাকী হত্যাকাণ্ড ৰাস অনুষ্ঠানৰ মাজতে গহপুৰত সংঘটিত ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰাস অনুষ্ঠানৰ মাজতে পিতৃ হিতেশ্বৰ শইকীয়া আৰু পুত্ৰ সীমান্ত শইকীয়াক হত্যা কৰা হ'ল একে গাঁৱৰে অকন বৰদলৈ মদন বৰদলৈ আৰু কৃষ্ণ বৰদলৈয়ে হত্যা কৰিলে দুয়োকে পূব কালাবাৰীৰ দেউৰী চুকত এইটো ঘটনা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডৰ সমন 21 ডিচেম্বৰত কেজৰিৱালক হাজিৰৰ নিৰ্দেশ ইডৰ দিল্লীৰ খুৰানীটিৰ গোচৰত কেজৰিৱালক সমন ইডৰ সমনৰ পিছত সৰব আম আদমী পাৰ্টী বিজেপিৰ চৰকাৰক তীব্ৰ সমালোচনা কৰিছে আম আদমী পাৰ্টীয়ে পুনৰ কভিডক লৈ কেন্দ্ৰীয় চৰকাৰৰ সতৰ্কতা বাঢ়ে ৰাজ্য চৰকাৰসমূহলৈ পত্ৰ প্ৰেৰণ কৰিছে স্বাস্থ্য মন্ত্ৰণালয়ে কভিডৰ নতুন ভেৰিয়েণ্টক লৈ 20 ডিচেম্বৰত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ বৈঠক কেৰালাত বৃদ্ধি পাইছে কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্তৰ সংখ্যা সোমবাৰে গুজৰাট জেৰাৰ অন্তত চি এম ভিজিলেন্সে ঘৰলৈ যাবলৈ দিলে নিলম্বিত এডিচি সুকন্যা বৰাক জেৰাৰ পাছত সংবাদ মাধ্যমত সুকন্যাৰ চাফাই কিছু পৈতৃক সম্পত্তি থকাৰ কথা স্বীকাৰ কৰিছে সুকন্যাই মাতৃক অত্যাচাৰ কৰা নাই বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিলে সুকন্যাই ভায়েকক ঘৰৰ পৰা উলিয়াই দিয়া কথাও নাকচ কৰিছে নিলম্বিত সুকন্যা বৰাক সোমবাৰে জেৰাৰ বাবে পুনৰ তলব কৰিছিল নিলম্বিত এডিচি সুকন্যাক আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত হাজিৰ হোৱাৰ নিৰ্দেশ সুকন্যা বৰাক 8 বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই সংসদৰ পৰা বিৰোধীৰ 92 গৰাকী সাংসদক নিলম্বনৰ পিছতে দেশজুৰি জাঙুল খাই উঠিছে বিৰোধী ইণ্ডিয়া সংসদৰ চলিত অধিৱেশনৰ মঙলবাৰৰ পৰা সম্পূৰ্ণৰূপে বয়কট কৰাৰ হুংকাৰ নিলম্বিত সাংসদৰ ভিতৰত আছে অসমৰ 3গৰাকী সাংসদ অসমৰ 3 সাংসদ ক্ৰমে কংগ্ৰেছৰ গৌৰৱ গগৈ আব্দুল খালেক আৰু ৰাজ্যসভাৰ নিৰ্দলীয় সাংসদ অজিত কুমাৰ ভূঞাকো নিলম্বন এদিনতে বিৰোধীৰ 78 গৰাকী সাংসদক নিলম্বন কৰা হৈছে লোকসভাৰ পৰা 33 গৰাকী ৰাজ্যসভাৰ পৰা 45 গৰাকী সাংসদক নিলম্বন আনফালে ৰাজ্যসভাৰ 45 গৰাকী বিৰোধী সাংসদক কৰা হৈছে নিলম্বন ৰণদীপ সূৰ্যেৱালা জয়ৰাম ৰমেশ অজিত কুমাৰ ভূঞাকে ধৰি 45 গৰাকী বিৰোধী সাংসদক শীতকালীন অধিৱেশনৰ পৰা নিলম্বন কৰিছে ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনখড়ে বিগত সপ্তাহত লোকসভাৰ 14 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰা হৈছে সদনত অৰাজক পৰিস্থিতিৰ সৃষ্টি কৰাৰ বাবে বিৰোধী সাংসদসকলক নিলম্বন কৰা হৈছে 90ৰ অধিক সাংসদক এনেদৰে নিলম্বন কৰাৰ বিৰোধীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে ডিমা হাছাও পৰিষদীয় নিৰ্বাচনক লৈ তৎপৰ হৈছে কেৰুৱাপ বাহিনী আজি বিজেপিয়ে ঘোষণা কৰিছে প্ৰাৰ্থীৰ তালিকা চূড়ান্ত তালিকা প্ৰকাশৰ পূৰ্বে মন্ত্ৰী অজন্ত নেওগৰ অধ্যক্ষতাত বৈঠকো হৈছিল চাউল চুৰি কৰি কৰিমগঞ্জত গ্ৰেপ্তাৰ হৈছে এগৰাকী প্ৰধান শিক্ষক গ্ৰেপ্তাৰ হোৱা প্ৰধান শিক্ষকগৰাকী হৈছে হবিবুৰ ৰহমান কটামনিৰ হুছেইনিয়া হাইস্কুলৰ প্ৰধান শিক্ষক তেওঁ মধ্যাহ্ন ভোজনৰ চাউল চুৰিৰ অপৰাধত গ্ৰেপ্তাৰ আৰক্ষীয়ে গোলাঘাটৰ বৰপথাৰত নৃশংস হত্যাকাণ্ড পিতৃয়ে ভৰিৰে গচকি গচকি হত্যা কৰিলে 4 বছৰীয়া সন্তানক বৰপথাৰৰ ওপৰ লাংথা গাঁৱত সংঘটিত হৈছে এইটো মহৰ্ষক ঘটনা
তেজেৰে দুতুলি পুতুলি হৈ থকা অৱস্থাত শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰিছে গ্ৰেপ্তাৰ কৰিছে পুত্ৰ হত্যাকাৰী প্ৰশান্ত হাউক বঙাইগাঁৱৰ ৰাজপথত নিশা ভুৱা আৰক্ষীৰ সদ্ৰাক বাহনত পুলিচ লিখি অহা দুৰ্বৃত্তৰ দলে কাঢ়ি নিলে মালবাহী ট্ৰাকৰ চাবি আৰু নথি আৰক্ষীৰ অভিযানত আটক তিনিগৰাকীকৈ ভুৱা আৰক্ষী ক্ষয়ৰ গছৰ ডাল ভৰ্তি ট্ৰাক আগচি ধৰি লুটপাতৰ চেষ্টা চলাইছিল নিশা মহানগৰীৰ খানাপাৰাত নিশা চুৰিকাণ্ড অসম চৰকাৰৰ পশুপালন বিভাগৰ নাইট্ৰজেন কণ্টেইনাৰ চুৰি এখন ই ৰিক্সাত চুৰি কৰিছিল নাইট্ৰজেনৰ চাৰিটা কণ্টেইনাৰ খানাপাৰাৰ ভেটেনেৰী চৌহদত এই চুৰিকাণ্ড এগৰাকী মহিলাসহ দুই যুৱকে কৰিছিল চুৰি সুস্থ অৱস্থাত আছে আণ্ডাৰ ৱৰ্ল্ড ডন দাউদ ইব্ৰাহিম দাউদ চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ খবৰ ভুৱা নিউজ এইটিনক জনালে দাউদৰ ঘনিষ্ঠ সহযোগী ছোটা ছাকিলে জন্মদিনৰ পূৰ্বে এনে ভুৱা বাতৰি প্ৰচাৰ হৈ থাকে বুলি ক'লে ছোটা ছাকিলে ছাব্বিছ ডিচেম্বৰত দাউদ ইব্ৰাহিমৰ জন্মদিন আইচলেণ্ডত আগ্নেয়গিৰি উদগিৰণ আইচলেণ্ডৰ ৰেইক জেনেছ উপদ্বীপত উদগিৰণ হৈছে আগ্নেয়গিৰি আইচলেণ্ডৰ গ্ৰিণ্ডাভিক চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ উত্তৰে হাগাফেলত উদগিৰণ হৈছে আগ্নেয়গিৰি উদগিৰণৰ বাবে ওচৰৰ বাসিন্দাসকল নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে শিৱসাগৰৰ কৰাগুৰি চাপৰিত থকা চেঁচু গছৰ বনাঞ্চল ধ্বংস কৰিছে একাংশই বন বিভাগ তথা থকাৰ পিছতো দুষ্টচক্ৰই কাটি তহিলং কৰিছে শ শ চেঁচু গছ দিখৌমুখ পঞ্চায়তৰ উদ্যোগত চৰকাৰী ধন ব্যয় কৰি কৰাগুৰি চাপৰিত ৰোপণ কৰিছিল 7,000ৰো অধিক গছ ধান খেতি কৰা কৃষকৰ মুখত বিৰিঙিছে হাঁহি ঢেকীয়াজুলিত কৃষকৰ ধান ক্ৰয় কৰিছে অসামৰিক যোগান বিভাগে প্ৰতি কুইণ্টল ধানৰ বিনিময়ত কৃষকে লাভ কৰিছে 2,083 টকা ঢেকীয়াজুলি ধান ক্ৰয় কেন্দ্ৰত এই বছৰ 70,000 মেট্ৰিক টন ধান ক্ৰয়ৰ লক্ষ্য লোৱা হৈছে উত্তৰ পূৰ্বাঞ্চলত স্থাপন প্ৰথমখন মীন ক্ষেত্ৰ বিদ্যালয় লাভ কৰিছে বিশেষ সফলতা বিগত 3 বছৰত বিদ্যালয়খনে প্ৰায় 10,000 যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদান কৰিছে 2007 চনত বিদ্যালয়খন স্থাপন কৰিছিল কৰম কপিলি নামৰ বেচৰকাৰী স্বেচ্ছাসেৱী সংস্থাটো বাইহাটা চাৰিআলিৰ এখন গাঁৱৰ ব্যতিক্ৰমধৰ্মী পদক্ষেপ গাঁওখনৰ আৰ্থিকভাৱে অনগ্ৰসৰ পৰিয়ালসমূহে কৰিছে সৰিয়হৰ খেতি ৰঙিয়াত অনুষ্ঠিত হ'বলগীয়া শংকৰ সংস্থাৰ অধিৱেশনৰ বাবে সৰিয়হ বিক্ৰী কৰি পোৱা সমস্ত ধন আগবঢ়াব পৰিয়াল খেতি ভেটিকান চিটিৰ পোপ ফ্ৰান্সিছে সমলিংগ দম্পতীক আশীৰ্বাদ দিবলৈ অনুমতি প্ৰদান কৰিছে ভেটিকানৰ নীতিৰ আমল পৰিৱৰ্তন কৰি সমলিংগৰ দম্পতীক আশীৰ্বাদ দিয়াৰ অনুমোদন জনাইছে পোপ ফ্ৰান্সিছে উত্তৰ কাটিছিল কিয়াৰা সুৰংগৰ অভিযানৰ অন্যতম অভিযন্তা আৰ্নল্ডিকৰ মন্তব্য সুৰংগত আবদ্ধ শ্ৰমিকসকলক উদ্ধাৰৰ আঁৰত তেখেতৰ অভিজ্ঞতাই মূলধন কৰি মন্তব্য আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ ক্ষেত্ৰত অষ্ট্ৰেলিয়াৰ খনন অভিযন্তা আৰ্নল্ডিকছৰ অৱদান আছিল উল্লেখযোগ্য গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভয়াৱহ বিত্তীয় কেলেংকাৰীত আন এক অধ্যায় পোহৰলৈ অন্যতম অভিযুক্ত তথা প্ৰয়াত হাজোৰ দীপক কলিতাৰ পৰিয়ালে আনিছে অভিযোগ দীপক কলিতাইহে আন সকল অভিযুক্তক অপৰাধী সজাইছিল একথা পৰিয়ালে আদালতত ক'বলৈ সাজু বুলি মন্তব্য বাক্সাত ভেকু ভাওনাত পৰিণত হৈছে কোটিটকীয়া জলজীৱন আঁচনি নিৰ্মাণৰ পাছতো ৰাইজে লাভ কৰা নাই আঁচনিৰ পানী লক্ষীপাৰ পানী যোগানৰ আঁচনিখনে যোগান ধৰিব পৰা নাই পানী বিদ্যুৎ নাথাকিলে বন্ধ হৈ থাকে আঁচনিখনৰ পানী যোগান প্ৰক্ৰিয়া গোসাইগাঁৱৰ বিটিচিৰ অন্তৰ্গত গংগীয়া গাঁৱৰ এটা পৰিয়ালক আজিও দুৰ্গী নাপালে চৰকাৰী আঁচনিয়ে কণ কণ শিশুৰে এটা 5 জনীয়া পৰিয়াল থাকিবলৈ নাই বাসগৃহ ৰূপাই মাৰ্দি নামৰ লোকজনে আজিও লাভ নকৰিলে এটা চৰকাৰী আৱাস কলিয়াবৰত শিক্ষক প্ৰশিক্ষণৰ এক দৃশ্য দৃষ্টি আকৰ্ষণ কৰিছে এতিয়া সকলোৰে 4 ঋতু আৰু নেওতাক ব্যতিক্ৰম ৰূপত তথা নতুন আৰ্হিত শিক্ষকসকলক প্ৰদান কৰিছে প্ৰশিক্ষণ গীত মাত বৃত্তৰে প্ৰদান কৰা এই প্ৰশিক্ষণে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে জটিল ৰোগত আক্ৰান্ত তিতাবৰৰ বৰফুলাৰ হৰ্ষিত জ্ঞান বৰা নামৰ এটি কোম্পানী শিশু মাত্ৰ 8 মাহতে শিশুটি আক্ৰান্ত হৈছে যকৃতৰ ৰোগত সম্প্ৰতি হায়দৰাবাদত চিকিৎসাধীন শিশুটিৰ চিকিৎসাৰ বাবে প্ৰয়োজন বৃহৎ পৰিমাণৰ ধন সদাশয় লোকৰ সহায় বিচাৰিছে পিতৃমাতৃ গহপুৰত এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ ধন লুণ্ঠনক লৈ গ্ৰেপ্তাৰ হোৱা এগৰাকী যুৱতীৰ স্পষ্টীকৰণ ভুক্তভোগী পিংকী বৰাই স্পষ্ট কৰিলে যে তেওঁৰ বিৰুদ্ধে অনা অভিযোগৰ সত্যতা অগ্নিভ কম্পিউটেকৰ স্বত্বাধিকাৰীয়ে তৰা এক গোচৰত কাৰাগাৰলৈ গৈছিল যুৱতীগৰাকী উজনি অসম সন্দৰ্ভত সীমিত জ্ঞান আছে সাংসদ গৌৰৱ গগৈ এই মন্তব্যৰ বাহ্যিক বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত ইফালে অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত নিৰ্বাচন খেলিলে 1,00,000 ভোটহে পাব বুলি মন্তব্য সুভাষ দত্ত দৰঙৰ খাৰুপেটীয়াত পানীৰ তলত বিক্ৰী হৈছে কৃষকৰ শাক পাচলি যি সময়ত গুৱাহাটীত অধিক মূল্যত পাচলি বিক্ৰী কৰি আহি হৈছে বিপৰীতে উৎপাদনস্থলীত উচিত মূল্য পোৱা কৃষক উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ শাক পাচলিৰ বজাৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰত পানীৰ তলত বিক্ৰী হৈছে পাচলি শোণিতপুৰৰ জকীবিলত ৰঙাপৰা প্ৰাথমিক বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তী ইতিমধ্যে সোণালী জয়ন্তী অনুষ্ঠানৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে 4দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠানৰ কাৰ্যসূচী পুঠিমাৰি নৈৰ ভয়ংকৰ খহনীয়াৰ কবলত পৰিছে হাজোৰ 2 নং শোলমাৰি গাঁও ইতিমধ্যে 3খনকৈ গাঁও নিশেষ পুঠিমাৰি নৈৰ খহনীয়াৰ কবলত পৰি খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে 403 নং ফুল তোলা প্ৰাথমিক বিদ্যালয়খনৰ প্ৰতি কাশ্মীৰৰ দুই যুৱক যুৱতীৰ ফুটবলৰ যাদুৱে মহাচন্দ কৰিছে পথচাৰী শ্ৰীনগৰলৈ ফুৰিবলৈ অহা দুগৰাকী পৰ্যটকে ৰাজপথত দেখুওৱা ফুটবলৰ যাদু চাবলৈ ভিৰ কৰিছে একাংশ পৰ্যটকে
জার্মানির ফুটবলার প্যাট্রিক আর পোল্যান্ডর ফুটবলার আগুস্কায় দেখুয়েছে ফুটবলের জাদু। নমলিপুরা গয়ার বাড়িয়ে ঘরে যাকে যাকে হাতির ফন্ত্রা দিনে নিশায় বন্য হস্তিয়ে নিগ্রাহরণ করেছে গয়ার রাজ্য। হাতির জাতক গাঁওবাসীয়ে চিঁড় বাকল করে খেদিবলগা পরিবেশের সৃষ্টি হয়েছে। শোণিতপুৰৰ বিচুতা নৈৰ ওপৰত আজিও নিৰ্মাণ নহ'ল এখন পকী দলং। বছৰৰ পিছত বছৰ ধৰি অসম অৰুণাচল সীমান্তৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজে যাতনা ভুগিছে। 20খন গাঁৱৰ ৰাইজে যাতায়াতৰ নামত ভুগি আহিছে যন্ত্ৰণা। জালুকবাৰীস্থিত অসম আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ মহাৰথ জয়ন্তীৰ সামৰণি পৰিছে। চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়খনৰ মহাৰথ জয়ন্তীৰ সামৰণি অনুষ্ঠান উপলক্ষে উলিওৱা হৈছে বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। বাঘৰ মাংসৰ ডুব সামৰিব নোৱাৰি বন বিভাগৰ জালত পৰিল এগৰাকী যুৱক। কামৰূপ জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক দিব্যেশ্বৰ ৰাভাক আটক। কিছু বছৰ আগতে বাঘ হত্যা কৰি ভক্ষণ কৰিছিল দিব্যেশ্বৰ ৰাভাই। মঙলবাৰে বিলাসীপাৰা জিলা সমিতিৰ স্থায়ী বিজেপি কাৰ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হয়। চহৰখনৰ 7নং ৱাৰ্ডত মাংগলিক নিয়মেৰে আধাৰশিলা স্থাপন কৰা হয় কাৰ্যালয়ৰ। অনুষ্ঠানত উপস্থিত থাকে ধুবুৰী জিলা বিজেপিৰ কাৰ্যকৰ্তাৰ লগতে কৰ্মী। কৃষকক উৎসাহিত কৰাৰ উদ্দেশ্যৰে অংকুৰিত অসমৰ অংকুৰিত অসম কৃষি বঁটা ঘোষণা। 21 জানুৱাৰীত ৰাজ্যৰ মুঠ 18গৰাকী কৃষকক প্ৰদান কৰা হ'ব এই কৃষি বঁটা। লগতে এজন কৃষকক কৃষিৰত্ন বঁটা প্ৰদান কৰা হ'ব। জনজাতিকৰণ আৰু আহোমলেণ্ডৰ দাবীত মৰাণত বিক্ষোভ প্ৰদৰ্শন। টাই আহোম যুৱ পৰিষদ মৰাণ মহকুমা কমিটিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। মৰাণ পৰিদৰ্শন ভৱনৰ পৰা মৰাণ নগৰৰ ট্ৰেফিক টিঙি আদিলৈ উলিওৱা হৈছে ক্ষমতা। আগন্তুক লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপি। তিতাবৰত বিজেপিৰ কেইবাখনো বুথৰ বিশেষ সাংগঠনিক সভা। তিতাবৰত বাহৰ পাতি লৈছে মন্ত্ৰী প্ৰণোজ পেগু, জয়ন্তমন্ত বৰুৱা, পীযুষ হাজৰিকাই। বিজেপিৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ লক্ষ্য বিজেপি দলৰ। সদৌসম প্ৰাথমিক শিক্ষক সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ সামৰণি। পশ্চিম কাৰ্বি আংলঙত অনুষ্ঠিত হৈছিল সন্থাৰ 34 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন। সভাত শিক্ষামন্ত্ৰী উপস্থিত থকাৰ কথা আছিল যদিও অন্তিম মুহূৰ্তত বাতিল কৰে কাৰ্যসূচী। মৈত পৰা লোকক কেনেকৈ উদ্ধাৰ কৰা হয় তাৰে অনুশীলন উত্তৰ গুৱাহাটীত। দুৰ্যোগ ব্যৱস্থাপনা বিভাগে মঙলবাৰে উত্তৰ গুৱাহাটীত চলালে আপদকালীন অনুশীলন। দুৰ্যোগ প্ৰশমন বিভাগৰ উদ্যোগত SSBৰ একাংশ জোৱানে চলালে এই অনুশীলন। ৰহাত বন্যহস্তীৰ তাণ্ডৱত ৰাইজৰ অৱস্থান হোৱা হৈছে। কলঙৰ দক্ষিণপাৰে থকা দীঘলতলীৰ জাগিয়াল হাতীমৰাত বন্যহস্তীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে। নিশা বন্যহস্তীয়ে ভাঙিছে কেইবাটাও ঘৰ, খানপান কৰিছে কেইবাটাও পৰিয়ালৰ সা সামগ্ৰী। তামোলপুৰৰ গেমুৱা বটিয়ামাৰী বৰখাতা সংযোগী গড়কাপ্তানী পথ নিৰ্মাণত দুৰ্নীতি। ৰঙীয়া ভূটান ঘাইপথৰ পৰা যোৱা পথটো নিৰ্মাণত গাফিলতিৰ অভিযোগ। নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে। শিৱসাগৰৰ জয়সাগৰত হোৱা বিস্ফোৰণৰ উৎস বিচাৰি নাপালে আজিও। 9 ডিচেম্বৰত জয়সাগৰত হৈছিল প্ৰচণ্ড বিস্ফোৰণ। বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছিল আলফাৰ স্বাধীনে। উৎস বিচাৰি উলিয়াব নোৱাৰা আৰক্ষীয়ে আলফাৰ লিংকমেনৰ সন্দেহত 5জনক প্ৰেৰণ কৰিছে কাৰাগাৰলৈ। কাজিৰঙাত বন্যহস্তীৰ আতংক। পকা ধানৰ সোৱাদ ল'বলৈ কাৰ্বি পাহাৰৰ পৰা নামি আহিছে জাকে জাকে বন্যহস্তী। নিশা হ'লে গাঁৱে ভূঞে সোমাই উপদ্ৰৱ চলোৱা হাতীৰ বাবে আতংকৰ সৃষ্টি হৈছে কাজিৰঙাত। মহানগৰীৰ সোণাইখুলিস্থিত মিচিং মৰিশালীত প্ৰতিবাদ। ওলাই আহিল মিচিং সম্প্ৰদায়ৰ লোক। মে মাহতে আধাৰশিলা স্থাপন কৰা মৰিশালীখনৰ কাম কাজ বন্ধ কৰি দিলে পাইকে। 12 বিঘা ভূমিৰ শ্মশানখনৰ মাটি সংকোচনৰ প্ৰতিবাদ। খবৰৰ মদাৰতলী হাইস্কুলত সৃজনীমূলক সমূহীয়া শিক্ষণ কেন্দ্ৰ মুকলি। কেন্দ্ৰটোৰ দ্বাৰ মুকলি কৰিলে হোজাই জিলা শিক্ষা বিষয়ে। কেন্দ্ৰটোৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নৰ সুযোগ লাভ কৰিব। বিটিআৰ পৰ্যটন বিভাগৰ উদ্যোগত কোকৰাঝাৰৰ পৰা বগামাটিলৈ মটৰ চাইকেল ৰেলী। বিটিআৰ চৰকাৰৰ তৃতীয় বৰ্ষপূৰ্তি উপলক্ষে উলিওৱা হয় এই মটৰ চাইকেল ৰেলী। মটৰ চাইকেল ৰেলীত 30খন মটৰ চাইকেল আৰোহীয়ে অংশগ্ৰহণ কৰিলে। বাক্সাৰ গোবৰ্ধনত অনুষ্ঠিত সভাত UPPLৰ সদস্য BPFত যোগদানৰ কথা অস্বীকাৰ। হালবাৰী জিলা সমিতিয়ে অস্বীকাৰ কৰিছে BPFত যোগদানৰ কথা। 16 ডিচেম্বৰত গোবৰ্ধনত অনুষ্ঠিত হৈছিল BPFৰ যোগদান সভা। লংকা আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে মোবাইল ফোন চমজাই দিয়া গৰাকী। হোজাইৰ বিভিন্ন প্ৰান্তত চুৰি হোৱা মোবাইলসমূহ উদ্ধাৰ কৰি মঙলবাৰে চমজাই দিলে আৰক্ষীয়ে। 7টা মোবাইল চোৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছিল 3 শতাধিক চুৰি মোবাইল। আজমলৰ দুৰ্গ ধুবুৰীৰ বিলাসীপাৰাত কংগ্ৰেছৰ বিশাল জনসভা। জনসভাৰ পূৰ্বে বেলতলীৰ পৰা সভাস্থলী বাঙালীপাৰালৈ উলিওৱা হৈছে বাইক ৰেলী। অনুষ্ঠানত অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং, সভাপতি ভূপেন বৰাই অংশগ্ৰহণ কৰে। মন্থৰ গতিৰে দলং নিৰ্মাণ কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈছে বিধায়ক অখিল গগৈ। কামত পলম কৰা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিলে অখিল গগৈ। দিখৌ নদীৰ শ্ৰীপুৰীয়া ঘাটত নিৰ্মাণ হৈ থকা দলং পৰিদৰ্শন কৰিলে অখিলে। লংকাত পুনৰ জব্দ হৈছে বুজন পৰিমাণৰ বাৰ্মিজ চুপাৰী। উদালিৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ তালাচীত জব্দ হৈছে চুপাৰী। এখন ট্ৰাকৰ পৰা তামোলেৰে ঢাকি অনা 40 বস্তা বাৰ্মিজ চুপাৰী জব্দ কৰিছে আৰক্ষীয়ে। চালক আৰু কেণ্টিমেনক আটক কৰিছে আৰক্ষীয়ে। অন্য দলৰ পৰা অহা টিকট প্ৰত্যাশীৰ বাবে বিজেপি দলত স্থান নাই। ৰাইজৰ কাম কৰাৰ বাবে সাধাৰণ সদস্য হিচাপেহে যোগদান কৰিব পাৰিব। কংগ্ৰেছৰ পৰা অতি শীঘ্ৰে বহু লোকে যোগদান কৰিব বিজেপিত, কলিয়াবৰত মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকা। গোলাঘাটৰ নামবৰ বনাঞ্চলৰ মাজত দপদপকৈ জ্বলিল এখন শিল ভৰ্তিৰ ডাম্পাৰ। উৰিয়ামঘাটৰ পৰা ৰঙাজান অভিমুখে আহি থকা অৱস্থাত ডাম্পাৰখনত লাগিল
জুই শর্ট সার্কিটৰ ফলতে জুই লগাৰ সন্দেহ কোহিহাটৰ কাঞ্চনপুৰত অমানৱীয় কাণ্ড দুৰ্ঘটনাগ্ৰস্ত যুৱকৰ ওপৰত একাংশ লোকৰ অমানৱীয় প্ৰহাৰ দুখন বাইকৰ মুখামুখি সংঘৰ্ষত আঘাতপ্ৰাপ্ত হৈছিল দুই বাইক আৰোহী আহত দ্বয়ক সহায় কৰাৰ বিপৰীতে গছত বান্ধি মাৰপিট কৰাৰ অভিযোগ গাফাত তিনিটা আৱাসিক অট্টালিকাত বোমা বিস্ফোৰণ ইজৰাইলৰ বোমা বিস্ফোৰণৰ ফলত বিশজন লোক নিহত হোৱাৰ লগতে আৰু বহু লোক ধ্বংসাৱশেষৰ তলত আৱদ্ধ হৈ পৰাৰ আশংকা কৰা হৈছে বাণিজ্যিক জাহাজৰ ওপৰত হাথিয়ে কৰা আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হৈছে আমেরিকার উদ্যোগত লোহিত সাগরত টহল দ্বীপ মিত্রজোটে গঠন করা নিরাপত্তারক্ষী আমেরিকার প্রতিরক্ষা সচিব লয়ড অস্টিনে প্রকাশ করেছে কথা আনফালে ইসরায়েল ডিফেন্স ফোর্সে দখল করেছে গাজার এখন চিকিৎসালয় দখল করিয়ে সামরিক বেরেকলে পরিণত করেছে হাসপাতালখনৰ পৰা স্থানান্তৰ কৰা হৈছে 120 গৰাকী লোক আটক কৰিছে 240 গৰাকী লোকক 6জন কৰ্মচাৰীকো গ্ৰেপ্তাৰ বেথলেহেমৰ এখন চহৰত ইজৰাইলী বাহিনীয়ে চলাইছে অভিযান দক্ষিণ পশ্চিম গাজা দখল কৰাৰ পিছত এইবাৰ পশ্চিম পাহাৰৰ নাকলিন চহৰত ইজৰাইল বাহিনীয়ে অভিযান চলাইছে কেইবাগৰাকীও হামাছ সন্ত্ৰাসবাদী লুকাই থকাৰ সন্দেহ কৰা হৈছে এই চহৰখনতে গাজাৰে দখল কৰা ভূখণ্ডৰ গ্ৰামাল্লাহ জেনিন হেব্ৰন আদিত অভিযান চলিছে অন্যান্য অঞ্চলত নিশাৰ ভিতৰতে অভিযান চলোৱা হৈছে অভিযানৰ মাজত 4,500ৰো অধিক লোকক গ্ৰেপ্তাৰ ইতিমধ্যে ইজৰাইল ডিফেন্স ফৰ্চৰ দখলত থকা ৰাফাহ চহৰত মৃত্যুৰ সংখ্যা 29লৈ অতিক্ৰম কৰিছে ইয়াৰ পূৰ্বে ৰাফাহ চহৰৰ কেইবাটাও অট্টালিকাত বোমাৰে আক্ৰমণ কৰিছিল ইজৰাইলী সেনা বহুলোক এতিয়াও সন্ত্ৰাসবাদৰ মাজত সোমাই থকাৰ সন্দেহ কৰা হৈছে ইজৰাইল আৰু হামাছৰ মাজত আলোচনাৰ বাবে ব্ৰিটেইন চৰকাৰৰ প্ৰচেষ্টা ৰোমৰ পৰা পেৰিছলৈ যাত্ৰা কৰিছে ব্ৰিটিছ বৈদেশিক সচিব ডেভিড কেমেৰুনে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনকো সাক্ষাৎ কৰা হ'ব ইটালীৰ প্ৰধানমন্ত্ৰীকো সাক্ষাৎ কৰা হ'ব ইজৰাইলৰ সেনাৰ অভিযানৰ মাজতে উত্তৰ গাজাত আৰু দুজন জোৱান নিহত হোৱাৰ খবৰ আহিছে ইজৰাইলৰ সেনাই প্ৰকাশ কৰিছে এই কথা হামাছৰ আক্ৰমণত নিহত হৈছে ইজৰাইল সেনাৰ দুগৰাকীকৈ জোৱান হামাছে ভয়ংকৰ আক্ৰমণ চলাইছিল ইজৰাইল সেনাৰ এটা গোটৰ ওপৰত পাইছিল এটা সুৰংগ আৰু সুৰংগটোত খান্দাৰ পিছতে আৰু বহু চাঞ্চল্যকৰ তথ্য পোহৰত ৰাখিছে গুৱাহাটীৰ নুনমাটি আৰক্ষীৰ অভিযানত উৎখাত হৈছে অবৈধ তেল চুৰি চক্ৰ চোৰাং তেলসহ হাতে লুটাই গ্ৰেপ্তাৰ কৰিছে দুটা তেল চোৰক 300 লিটাৰ অবৈধ ডিজেল জব্দ কৰিছে আৰক্ষীয়ে মঠগৰীয়াৰ বি জি তিনিআলিৰ পৰা গাড়ীসহ জব্দ কৰা হৈছে এইখিনি তেল কাজিৰঙাৰ এখন আদৰ্শ গাঁৱৰ মহিলাই তাঁতশালত ৰচিছে খবৰ গাঁওখনৰ মহিলাসকলে হাতে বোৱা কাপোৰেৰে আৰম্ভ কৰিছে এখন হাট আদৰ্শ গাঁৱৰ মহিলাসকলে স্থাপন কৰিছে কাজিৰঙাই হাট নামৰ এখন থলুৱা বজাৰ ঘূৰ্ণীবতাহ বিক্ৰমৰ প্ৰভাৱ চাউলৰ বজাৰত পৰাৰ সম্ভাৱনা আছে বৰষুণৰ বাবে পথাৰতে নষ্ট হৈছিল পকা ধান যাৰ ফলত যথেষ্ট লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিল খেতিয়কসকল কাছাৰত হাজাৰ হাজাৰ বিঘা মাটিৰ পকা ধান নষ্ট হৈছে বৰষুণৰ ফলত আৰু ভুৱা চিকিৎসকৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে মৰিগাঁও আৰক্ষীয়ে লাহৰীঘাটৰ পৰা আটক কৰিছে এগৰাকী ভুৱা চিকিৎসকক দিলদাৰ হুছেইন ওৰফে পাগলা ডাক্তৰে অঞ্চলটোত চলাই আহিছিল চিকিৎসা সেৱা এখন ফাৰ্মাচীত বহি চিকিৎসা কৰিছিল ৰোগীক আৰু এয়া আছিল এতিয়াৰ দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে ৰশ্মিতা আৰু প্ৰাঞ্জলৰ সৈতে চাওক নিউজ 18 অসম সংবাদ নমস্কাৰ